CITY18 not breaking news. High school Hikanto Porikar Prosto Kakoto Takibo Objective Prosto. Gonit Big Gun Ingrazi Aru Homas Big Gun Takibo Objective Prosto. High school Hikanto Porikar Prosto Kakotoklo Ekidanto Sebar. Ami Prabazonaisu High School Hikanto Porikar Prosto Kakoto Takibo Objective Prosto. Gonit Big Gun Ingrazi Aru Homas Big Gun Takibo Objective Prosto. High school Hikanto Porikar Prosto Kakotoklo Ekidanto Grohan Krise Sebar. Nagaon jilar bhitorua onsolor pra commissioner onkot aha kormikhokole byaktigoto khondor chikitsaloy aru porikkhagaraloi loi ahisil rogi News18 mongolbare ei commission rajor kahini totthyo hoh fadil korar pasot aji Nagaon byaktigoto khondor laboratory homu aha kormi shunno hoi pore anki laboratory kortipokkhoy aha kormikhokolok rogi loi ohatu nikhiddho kori dise kali egoraki aha kormi nije sikar korisil ei laboratory homuhor pray teo 350 taka koi commission labh kore obosse porikkha bhede ki commissionu bhinno যদি কোনোটা পৰীক্ষাত 350 টকা তেও কমিশন লাভ কৰে কোনোটা পৰীক্ষাত আকো 500 টকাও কমিশন লাভ কৰিব পাৰে কোনো এটা আকো 1000 বা 2000 টকাও লাভ কৰিব পাৰে কমিশনৰ এই পৰিমাণ বাঢ়ি বাঢ়ি 6000 টকা পৰ্যন্ত হয় আৰু সেই কমিশনৰ লোভতে একাংশ আশাকৰ্মীয়ে ব্যক্তিগত ল্যাবৰেটৰীত লৈ যায় দৰিদ্ৰ ৰোগীসকলক আৰু তেওঁলোকৰ পৰা ধন হৰকাই এক বৃহৎ অংক ৰচনা কৰে য'ত এটা নেক্সাস জড়িত হৈ আছে আনকিতালকে নিজৰ হোৱাটছএপ গ্ৰুপো খুলি লৈছে যোত এই কথাসমূহ বিলাই দিয়া হৈছে এজগৰাকী আখাকৰ্মী আনেগৰাকী আখাকৰ্মীক বা চিকিৎসাকৰ্মীক এই তথ্যসমূহ দিয়ে কোনটো ল্যাবৰেটৰীয়ে অধিক মুনাফা দিব কোনটো ল্যাবৰেটৰীৰ পৰা অধিক কমিশন পাব তাৰ অংক চলে ৰোগীৰ স্বাস্থ্যৰ কথা চিন্তা কৰা নহয় এনে ধৰণে টকাৰ অংকতেই মগ্ন হৈ থাকে প্ৰতিগৰাকী চিকিৎসাকৰ্মী যাৰ বাবে এতিয়া প্ৰশ্ন উত্থাপন হৈছে এই সমগ্ৰ বিষয়টোক লৈ কালি আমি ফাদিল কৰিছিলোঁ তাৰ পাছতেই তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ইফালে আমাৰ নগাঁৰ সাংবাদিক নীলোৎপল বৰা আজি পুৱাৰ ভাগত উপস্থিত হৈছিল নগাঁৰ আদিত্য ল্যাবৰেটৰীত কালি আশাকৰ্মীৰে গিজগিজাই থকা লেপটোত আজি নাছিল এজনো আশাকৰ্মী চাও সাংবাদিক নীলোৎপল বৰাৰ গ্ৰাউণ্ড জিৰো ৰিপৰ্ট নিউজেদিন অসম নৰ্থ ইষ্টে নগাঁৱত চলি থকা যি আশাকৰ্মী চিকিৎসকৰ যি চিণ্ডিকেট সেই চিণ্ডিকেটৰ বিষয়ে বাতৰি সম্প্ৰচাৰ কৰা হৈছিল আজি নগাঁৱৰ অধিকাংশ লেবতে কিন্তু আমি আশাকৰ্মী দেখিবলৈ পোৱা নাই অধিকাংশ লেবেই আজি সাৱধান হৈছে যে যি এই কমিশন ৰাজৰ যি ব্যৱসায় চলি আছে যি চিকিৎসাৰ নামত যি এক ভয়ংকৰ বেহা চলি আছে তাৰ পৰা অধিকাংশ লেবে সতৰ্ক হৈছে মই বৰ্তমান দেখুৱাইছো এখন আদিত্য লেব এই লেবখনতো আমি কালি দুই তিনিগৰাকী আশাকৰ্মী পাইছিলোঁ আৰু এই লেবটোত আমি বৰ্তমান দেখুৱাইছোঁ ইয়াত বৰ্তমান এগৰাকীও আশাকৰ্মী নাই আৰু যি নিউজদিনৰ যি বাতৰি প্ৰতিক্ৰিয়া আমি দেখুৱাইছোঁ আপোনালোকৰ আমাৰ লেবৰ মানুহ আছে আপোনালোকৰ যিগৰাকী মালিক তেওঁ আছে নেকি ডক্টৰ জে পি নাথ আহা নাই তেওঁ পেথলজিষ্ট হয় ডক্টৰ জে পি নাথ আজি আশাকৰ্মী আহিছে নাই নাজানো এইটো আজি আশাকৰ্মী গম নাপায় মই দেখুৱাইছোঁ বৰ্তমান ইয়াত আমি এই স্থানত দেখুৱাইছিলোঁ কালি এই স্থানতে কেইবাগৰাকীও আশাকৰ্মী বহি আছিলে এইখন ইয়াতে আশাকৰ্মী বহে আৰু যি এইটো হৈছে আল্ট্ৰাচাউণ্ড ল্যাবৰেটৰী ইয়াত আশাকৰ্মী আহে 350 টকাকে কমিশ্যন পোৱাৰ কথা স্বীকাৰ কৰিছিলে কেমেৰাৰ আগত আমি এইখন দেখুৱাইছোঁ আদিত্য লেবৰ পৰা বৰ্তমান আমি দেখুৱাইছোঁ ইয়াত এগৰাকীও আশাকৰ্মী নাই আজি সকলো লেবে সকলো আশাকৰ্মী সাৱধান কৰি দিছে যাতে তেওঁলোকৰ লেবসমূহলৈ নাহে কাৰণ যিহেতু নিউজদিন অসম নৰ্থ ইষ্টে যি বাতৰি সম্প্ৰচাৰ কৰি আছিলে ধাৰাবাহিকভাৱে যাৰ পৰিপ্ৰেক্ষিতত সকলো কথা ফাদিল হৈছিলে আৰু আনকি যুটীয়া স্বাস্থ্য সঞ্চালকগৰাকীয়ে স্বীকাৰ কৰিছিলে যে আশাকৰ্মীসমূহে যি তেওঁলোকে চিকিৎসালয়লৈ যোৱা সলনি চৰকাৰী চিকিৎসালয়লৈ যোৱা সলনি তেওঁলোকে এই লেবসমূহ বা নাৰ্ছিংহোমসমূহত ব্যক্তিগত নাৰ্ছিংহোমসমূহত তেওঁলোকে যি এইদৰে ঘূৰি ফুৰে সেই ধৰণৰ তাৰ বিৰুদ্ধে ব্যৱস্থাৰ বিৰুদ্ধে তেওঁলোকে পদক্ষেপ লোৱাৰ কথা কৈছিলে আৰু আমি আহি ইয়াত এই আদিত্য লেবতো আমি আহি পেলাই আশাকৰ্মী পাইছিলোঁ তেওঁলোকে গাঁৱৰ মহিলাক লৈ আহিছিলে আৰু আনকি এনেকুৱা আমি এটা লেবলৈ গৈছিলোঁ যিটো লেবত আল্ট্ৰা লেব বুলি কয় তাত এগৰাকী আশাকৰ্মীয়ে কিন্তু এগৰাকী গৰ্ভৱতী মহিলাই কৈছিল যে তেওঁক কোনো চিকিৎসকক দেখুওৱা নাছিলে চিকিৎসক নিৰীক্ষকে তেওঁ আহিছিলে তেওঁ আল্ট্ৰাচাউণ্ড কৰাবলৈ গতিকে এনেধৰণৰ অনিয়ম যি সংঘটিত হৈ আছিলে তাৰ বিৰুদ্ধে নিউজিলেণ্ড অসম নৰ্থ যদি কেম্পেইন সেয়া অব্যাহত থাকিব আৰু আমি দেখুৱাইছোঁ যে আমাৰ নিউজিলেণ্ড বাতৰি প্ৰতিক্ৰিয়াস্বৰূপে আজি দেখিবলৈ পোৱা গৈছে যে নগাঁও অধিকাংশ লেবৰ পৰা কিন্তু আজি আশাকৰ্মী অন্তৰ্ভুক্ত হৈছে আনফালে নিউজ18ে এই ঘটনা ফাদিল কৰাৰ পাছত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে লেব এছ'চিয়েচনে লেব এছ'চিয়েচনৰ সভাপতি সুজিত কুণ্ডুৰ লগতে দল সংগঠনে নিউজ18ক ধন্যবাদ জনোৱাৰ লগতে কমিশ্যন দিয়া লেবৰ বিৰুদ্ধে ব্যৱস্থা লোৱা হ'ব বুলি প্ৰকাশ কৰে
মতে এবাৰ দিছিলোঁ, এনেকৈ নিৰ্দেশনা দিছিলোঁ, তেতিয়া ব্লেক এণ্ড হোৱাইট ৰিটেন একো দিয়া নাই আমাৰ মেম্বাৰবিলাকক। কিন্তু মানে এতিয়া আমি এই সপ্তাহত আমি এটা মানে জেনেৰেল মিটিং পাতিম, মাতি পেলাই আমাৰ সকলো লেবৰেটৰীবিলাকক আমি এটা একদম নোটিচ আকাৰে দিম, যদি কোনোবাই তেনেকৈ ডক্টৰ বা আশাকৰ্মীক কমিশ্যন দিয়ে তেতিয়া তেওঁলোকে নিজে নিজে মানে দায়বদ্ধতা হ'ব, তাৰ কাৰণে আমি কোনো দায়বদ্ধ নহওঁ। আৰু তেনেকৈ কমিশ্যন যাতে নিদিয়ে সবকে আমি মানে অনুৰোধ কৰিম যাতে তেনেকৈ কমিশ্যন দিয়ে। কিন্তু প্ৰথম অৱস্থাত আমি জেনেৰেল মিটিং পাতি সবকে কম ৰিকুৱেষ্ট কৰিম যে আপোনালোকে এই ব্যৱস্থাটো নকৰিব, বেয়া কথা। আৰু যদি কোনোবাই নিজাববীয়াকৈ কৰিছে তাৰ বাবে তেওঁলোক দায়বদ্ধতা হ'ব, সেইটো আমাৰ কথা নাই। বৰ্তমান আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰা লাইভত আছে। নীলোৎপল, লেব এছ'চিয়েশ্যনৰহে এই মন্তব্য আমি শুনিলোঁ, কিন্তু আমি কালিৰে পৰা আশা কৰি আছিলোঁ যে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে এটা মন্তব্য প্ৰদান কৰিব, কাৰণ তেওঁৰ এইখন গৃহ জিলা হয় বা স্বাস্থ্য বিভাগৰ উচ্চপদস্থ বিষয়ে তাৎক্ষণিকভাৱে পদক্ষেপ ল'ব এওঁলোকৰ বিৰুদ্ধে। ব্যক্তিগতভাৱে লেব এছ'চিয়েশ্যনে ব্যৱস্থা লোৱাৰ কথা কৈছে, কিন্তু চৰকাৰীভাৱে কোনো ব্যৱস্থাৰ কথা কিয় কোৱা হোৱা নাই? নিশ্চয় নিশ্চয় এইটো ডাঙৰ প্ৰশ্ন প্ৰাঞ্জল। আমি বৰ্তমানেও আমি যিখন লেবৰ সন্মুখত আছোঁ, আল্ট্ৰা লেব আমি দেখুৱাইছোঁ, এই লেবত আমি যোৱাকালিও আহিছিলোঁ। আমি তেতিয়া এগৰাকী আমি ইয়াত যি ৰোগী পাইছিলোঁ, যিগৰাকী ৰোগীয়ে কৈছিল যে তেওঁৰ পাঁচ মাহৰ গৰ্ভৱতী আৰু তেওঁ কোনো চিকিৎসক নেদেখুৱাকৈ আহিছে। তাৰ আমি যি আন এখন লেবত আমি এগৰাকী আশাকৰ্মীয়ে তেওঁ কমিশ্যন লোৱাৰ কথা নিজে স্বীকাৰ কৰিছিলে, আন এখন লেবত আমি পাইছিলোঁ আশাকৰ্মী বহি আছিলে। আজি পুৱা কিন্তু আমি যেতিয়া এই লেবসমূহলৈ গৈছিলোঁ তাত কিন্তু এগৰাকীও আশাকৰ্মী আমি দেখিবলৈ পোৱা নাই। অৰ্থাৎ নগাঁৱৰ সকলো লেবে বৰ্তমান আশাকৰ্মীক সাৱধান কৰি দিছে যে তেওঁলোকৰ লেবসমূহলৈ নাহে। আৰু যিসকল প্ৰসূতি চৰকাৰী চিকিৎসাৰ পৰা তেওঁলোকক কৌশলেৰে বঞ্চিত কৰি তেওঁলোকক লৈ যোৱা হয়, তেওঁলোকক এইদৰে ব্যক্তিগত খণ্ডত গৈ পেলাই আল্ট্ৰাচাউণ্ড কৰা হয়, তাৰ বাবদ তেওঁলোকে কমিশ্যন পায়। কিন্তু প্ৰসূতি, যি দুখীয়া প্ৰসূতি, 950 টকাকৈ এটা আল্ট্ৰাচাউণ্ড দিব লাগে, য'ত কিন্তু নগাঁও চিভিলত কিন্তু বিনামূলীয়াকৈ কিন্তু তেওঁলোকৰ বাবে আল্ট্ৰাচাউণ্ডৰ ব্যৱস্থা আছে। আৰু আপুনি যিটো কথা কৈছে যে আজি যিগৰাকী সুজিত কুণ্ডু, তেখেতে ইতিমধ্যে কৈছে যে লেবসমূহক তেওঁলোকে নিৰ্দেশনা দিব যাতে কোনো পৰ্যায়ত চিকিৎসকক কমিশ্যন নিদিয়ে, আশাকৰ্মীক যাতে কমিশ্যন নিদিয়ে। কিন্তু চৰকাৰৰ ফালৰ পৰাও, যি স্বাস্থ্যমন্ত্ৰীগৰাকী যিহেতু এখন গৃহ জিলা, কেইসমূহ গৃহ জিলা, গতিকে চৰকাৰৰ ফালৰ পৰা এই ক্ষেত্ৰত ব্যৱস্থা লোৱাৰ প্ৰয়োজন আছে। আৰু আমি যি কালি এক যি ষ্টিং অপাৰেশ্যন কৰিছিলোঁ, আমি গোটেই দিনটো আমি কালি এই বিষয়ে আমি যি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ, তাৰ প্ৰতিক্ৰিয়া স্বৰূপে কিন্তু দেখিবলৈ পোৱা গৈছে যে নগাঁৱত আজি কিন্তু যথেষ্ট যিসমূহ ব্যক্তিগত লেব আছে, সেই লেবসমূহৰ পৰা আশাকৰ্মী আঁতৰি গৈছে। কিন্তু যদি 2-3 দিনৰ কাৰণে আঁতৰি গৈছে, পিছত যদি পুনৰ হয়, আমি কিন্তু পুনৰ অভিযান চলাম, পুনৰ কিন্তু আমি উদগাই দেখুৱাম। কিন্তু চৰকাৰৰ যে কেতিয়া পদক্ষেপ ল'ব, সেয়া ডাঙৰ প্ৰশ্ন, কাৰণ চৰকাৰে কিন্তু এই ক্ষেত্ৰত পদক্ষেপ ল'ব লাগিব। আৰু দল সংগঠনে নিউজ18ৰ ভূমিকাক আদৰণি জনাইছে, নিউজ18ৰ বাবে আজি যি এক ভয়ংকৰ চিণ্ডিকেট চলি আছে সেয়া উন্মোচিত হৈছে। কিন্তু এয়াই কিন্তু শেষ নহয়, চৰকাৰে যেতিয়ালৈকে ব্যৱস্থা নলয়, যেতিয়ালৈকে চৰকাৰে যেতিয়ালৈকে ব্যৱস্থা নলয় তেতিয়ালৈকে আমিও ক্ষান্ত নহওঁ। চৰকাৰ কঠোৰ হ'বই লাগিব, কেৱল মুখত এটা আৰু ভিতৰি এটা হ'লে নহ'ব, বাস্তৱ ক্ষেত্ৰত কাৰ্যকৰী পদক্ষেপ ল'ব পাৰিব লাগিব প্ৰতিগৰাকী মন্ত্ৰীয়ে। যেনেধৰণে মুখ্যমন্ত্ৰীয়ে কৈ আছে, ঠিক তেনেধৰণে আন আন মন্ত্ৰীয়ে কিয় কৰিব পৰা নাই, এটা ডাঙৰ প্ৰশ্ন। আমি এই সমগ্ৰ বিষয়সমূহ ধাৰাবাহিকভাৱে উন্মোচন কৰি থাকিম। এতিয়াও যদি একাংশ চিকিৎসাকৰ্মীৰ গাত কথাবোৰ লগা নাই, তেনেহ'লে তেওঁলোক সাৱধান হৈ যোৱাটো প্ৰয়োজন, কাৰণ যিকোনো সময়তেই আমি এইসমূহ স্থান পৰিদৰ্শন কৰিমগৈ, আকৌ অভিযান চলিব, আৰু এই অভিযান অধিক ক্ষিপ্ৰ হ'ব, অধিক শক্তিশালী ৰূপত হ'ব। ধন্যবাদ নীলোৎপল।